বিভিন্ন প্ৰকাৰৰ চৰাই আৰু প্ৰাণীয়ে প্ৰায়ে আমাৰ ঘৰত আৰু ঘৰৰ আশে-পাশে বাহ সাজে। কোনটো বাহ শুভ আৰু কোনটো বাহ অশুভ তথা কোনবিধ চৰাই আৰু প্ৰাণীয়ে আমাৰ ঘৰত বাহ সজাটো শুভ আৰু কোনবিধ চৰাই তথা প্ৰাণীয়ে আমাৰ ঘৰত বাহ সজাটো অশুভ আপুনি বাৰু জানেনে? আপোনাৰ ঘৰত নাইবা কোনো এখন ঘৰত চৰায়ে বাহ বনোৱাটো তেনেই সাধাৰণ কথা তথা তেনেই স্বাভাৱিক বুলি ধৰা হয়। বহু সময়ত সেই চৰাইবোৰে আমাৰ ঘৰৰ ভিতৰত বা বাহিৰতো বাহ সাজে। আমাৰ বেছিভাগ লোকেই আমাৰ ঘৰখন লেতেৰা হোৱাৰ ভয়তে সেই চৰাইবোৰৰ বাহবোৰ আঁতৰাই পেলায়। কিন্তু আপুনি বাৰু জানেনে ঘৰত বহু চৰায়ে বাহ বনোৱাটো অত্যন্ত শুভ বুলি গণ্য কৰা হয়। ইয়াৰ অৰ্থ হ'ল ঘৰত ধন সম্পত্তি আৰু সমৃদ্ধিৰ আগমন। বাহৰ লগত জড়িত এনে কিছুমান কথা আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। নমস্কাৰ, আমাৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে বিভিন্ন প্ৰকাৰৰ চৰাই তথা বিভিন্ন প্ৰকাৰৰ প্ৰাণীয়ে আমাৰ ঘৰসমূহলৈ আহি নিজে বাহ সাজিলে কেনেধৰণৰ সংকেত পোৱা যায় সেই বিষয়ে আপোনালোকৰ লগত চমুকৈ আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাব। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, নিতৌ এনেধৰণৰ নতুন নতুন আপডেটসমূহৰ বাবে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। কোনো এখন ঘৰত যদিহে চৰায়ে নিজে কুটা কঢ়িয়াই আনি বাহ সাজে অৰ্থাৎ চৰাই বাহ বনোৱাটো অতি শুভ বুলি গণ্য কৰা হয়। এয়া ইতিবাচকতাৰ সূচক। ইয়াৰ অৰ্থ হৈছে ঘৰলৈ ধন সমৃদ্ধি আৰু সুখ শান্তি খুব সোনকালেই আহিব। নম্বৰ 1, পাৰ চৰাই। ঘৰলৈ পাৰ চৰাই যদিহে নিজে কুটা কঢ়িয়াই আনি বাহ সাজে তেনেহ'লে ইয়াক অত্যন্ত শুভ বুলি গণ্য কৰা হয়। ঘৰত কপৌ চৰায়ে বাহ সাজিলে শুভ আৰু অশুভ দুয়োটা ফলাফল পোৱা যায়। সাধাৰণতে পাৰ চৰায়ে যিকোনো ওখ অট্টালিকাৰ বেলকনিত থাকি ভাল পায়, যাতে মেকুৰী, কুকুৰ আৰু অন্যান্য জীৱৰ পৰা এই পাৰ চৰাই সুৰক্ষিত হ'ব পাৰে। নম্বৰ 2, কপৌ চৰাই। যদিহে আপোনাৰ ঘৰতো হঠাতে ক'ৰবাৰ পৰা আহি কপৌ চৰাই বাহ সাজিবলৈ ধৰিছে নাইবা পোৱালি জগাই উৰুৱাই নিছে তেনেহ'লে ইয়াৰ জৰিয়তে খুব সোনকালে আপোনাৰ ঘৰলৈ কিবা নহয় কিবা শুভ সংবাদ আহিব বুলি আপুনি ধৰিব পাৰে। নম্বৰ 3, ঘৰচিৰিকা। এই চৰায়ে নিজৰ ঘৰত বাহ সাজিলে সেইখন গৃহত খুব সোনকালে সুখ সমৃদ্ধি আৰু আনন্দৰ সঞ্চাৰ হয়। ঘৰৰ বাতাবৰণ খুব আনন্দৰ হৈ পৰাৰ লগতে সেই গৃহলৈ ধন সম্পদৰ আগমন হোৱাৰো যোগ থাকে। এই চৰায়ে যদিহে হঠাতে কাৰোবাৰ গাত মল-মূত্ৰ ত্যাগ কৰে তেনেহ'লে তাক অত্যন্ত এক শুভ লক্ষণ বুলি মান্যতা দিয়া হয় আৰু সেই ব্যক্তিৰ জীৱনলৈ শীঘ্ৰে ভাল খবৰ অহাৰ সংকেত থাকে। যদিহে আপোনাৰ ঘৰতো ঘৰচিৰিকাই হঠাতে আহি বাহ সাজিছে তেনেহ'লে কেতিয়াও আপুনি সেই ঘৰচিৰিকাৰ বাহটো ভাঙি নেপেলাব। প্ৰকৃতিয়ে হৈছে সৃষ্টি আৰু এই প্ৰকৃতিৰ চাৰিওফালে বিৰাজ কৰা অৱয়ৱসমূহেই আমাৰ জীৱনৰ বৰ্তমান আৰু ভৱিষ্যতৰ বহু কথাৰ সংকেত বহন কৰে আৰু এই কথা বাস্তুশাস্ত্ৰত বাৰে বাৰে উল্লেখ কৰা হৈছে। কিন্তু এই সংকেতসমূহ বহু মানুহে অৱজ্ঞা কৰাৰ লগতে বহু লোকে এই সংকেতসমূহ বুজিয়েই নাপায়। প্ৰকৃতিৰ এই অনবদ্য অৱয়ৱ হৈছে চৰাই আৰু পশু-পক্ষীসমূহ। এই চৰাইসমূহৰ কিছু চৰায়ে মানৱ জীৱনৰ কিছু কিছু সাংঘাতিক ধৰণৰ সংকেত বহন কৰে, যিসমূহ শুনিলে আপুনিও আচৰিত হৈ পৰিব। বহু ধৰণৰ চৰাই-চিৰিকটিৰ লগতে এনেকুৱা কিছুমান জীৱও আছে যিসমূহ জীৱ যদিহে হঠাতে আপোনাৰ ঘৰলৈ আহি বাহ সাজে বা আপোনাৰ ঘৰত বাহ বনায় তেনেহ'লে তাকো অত্যন্ত শুভ আৰু অশুভৰ ভিতৰতে ধৰা হয়। তেনে এবিধ জীৱই হৈছে মৌ-মাখি। মানুহৰ ঘৰলৈ যদিহে হঠাতে ক'ৰবাৰ পৰা মৌ-মাখি উৰি আহি বাহ সাজে বা আপোনাৰ ঘৰলৈ মৌ-মাখি উৰি আহি মৌচাক বনায় তেনেহ'লে তাক অত্যন্ত অশুভ বুলি গণ্য কৰা হয়। এয়া কোনো ডাঙৰ দুৰ্ঘটনাৰ কাৰণো হ'ব পাৰে, যাৰ বাবে এজন ব্যক্তি বিপদতো পৰিব পাৰে। তেনে কেইবিধমান জীৱ হৈছে বৰল, কুদু ইত্যাদি। এইসমূহ জীৱ যদিহে হঠাতে আপোনাৰ ঘৰলৈ আহি বাহ সাজি লয় তেনেহ'লে তাক অত্যন্ত অশুভ বুলি ধৰা হয়। নম্বৰ 2, পৰুৱা। কলা পৰুৱাই যদিহে আপোনাৰ ঘৰত হঠাতে মাটি উঠায় নাইবা কলা পৰুৱাই যদিহে বাহ সাজে তেনেহ'লে ইয়াক কিন্তু শুভ ফলৰ প্ৰতীক বুলি গণ্য কৰা হয়।
তাৰ মানে ভাল দিন আহিবলৈ আৰম্ভ কৰিব। যদিহে আপোনাৰ ঘৰত হঠাতে কলা পৰুৱাই মাটি উঠোৱা দেখিছে তেনেহ'লে ইয়াৰ জৰিয়তে ভাল দিনৰ সংকেত বুলি ধৰা হয়। আনহাতে ঘৰত ৰঙা পৰুৱাৰ শিবিৰ বনোৱাটো অত্যন্ত অশুভ বুলি গণ্য কৰা হয়। তেনেকুৱাই আন এবিধ জীৱ হৈছে বাদুলি। বাদুলি এনেকুৱা এটা জীৱ যাৰ ঘৰত প্ৰৱেশ কৰাটো অত্যন্ত অশুভ বুলি গণ্য কৰা হয়। যদিহে কোনো কাৰণ নোহোৱাকৈ আপোনাৰ ঘৰলৈ জাক পাতি বাদুলি আহি আপোনাৰ ঘৰত বাঁহ সাজে নাইবা কোনো এজোপা গছত কোনো কাৰণ নোহোৱাকৈ বাদুলিৰ জাক আহি থাকে তেনেহ'লে তাক অত্যন্ত অশুভ বুলি ধৰা হয়। সেই পৰিস্থিতিত অতি বিপদজনক কিবা খবৰ অহাৰ সংকেত বুলিও কোৱা হয়। ঘৰত বাঁহ সজা আন এবিধ চৰাই হৈছে ফেঁচা। মা লক্ষ্মীৰ বাহন হৈছে ফেঁচা। আমাৰ ভাৰতবৰ্ষৰ উপৰিও পৃথিৱীৰ অইন দেশ কিছুমানতো এই ফেঁচাৰ শুভ আৰু অশুভ লক্ষণবোৰ বিশ্বাস কৰা হয়। নিজৰ ঘৰৰ মুধচ বা ঘৰৰ ছালত ফেঁচাই মতাটো অত্যন্ত অশুভ বুলি কোৱা হয়। এনেহ'লে ঘৰখনলৈ অতি শীঘ্ৰেই বিপদ অহাৰ সম্ভাৱনাও প্ৰকট হৈ পৰে। ফেঁচাই কান্দি থকা শব্দও এটি অশুভ লক্ষণ বুলি কোৱা হয়। এনে শব্দই ঘৰৰ কোনো সদস্য নাইবা আপোন কোনো লোকৰ মৃত্যুৰ আগজাননীৰ সংকেত বহন কৰে। আনহাতে বগা ফেঁচা দেখাটো অত্যন্ত শুভ লক্ষণ বুলি কোৱা হয়। বগা ফেঁচা দেখা পালে ধান ধন বৃদ্ধিৰ এক সংকেত বুলিও কোৱা হয়। আন এবিধ চৰাই হৈছে ময়ূৰ চৰাই। ময়ূৰ চৰাইৰ দেখা পোৱাটো অত্যন্ত শুভ বুলি গণ্য কৰা হয়। ময়ূৰ হৈছে কাৰ্তিকৰ বাহন। যদিহে কিবা ডাঙৰ কাম আৰু গুৰুত্বপূৰ্ণ কামৰ বাবে আপুনি যাত্ৰা কৰি আছে আৰু যাত্ৰা কৰাৰ সময়তে আপুনি ময়ূৰ পক্ষীৰ দৰ্শন হয় তেনেহ'লে সেয়া অত্যন্ত শুভ লক্ষণ আৰু সেয়া কৰ্মসিদ্ধিৰ যুগ বুলি ক'ব পাৰি। আনকি ময়ূৰৰ শব্দ শুনি পোৱাও অত্যন্ত শুভ লক্ষণ বুলি ধৰা হয়। বৰ্তমান সময়ত এক বিৰল চৰাই হৈছে কাউৰী। কাউৰী কাৰোৰে প্ৰিয় নহয়। কাউৰীৰ মাতে সকলোকে আমনি দিয়ে। যদিও কাউৰীয়ে আমাক ভৱিষ্যতৰ বহু আগজাননীৰ আভাস দিব পাৰে। ভৱিষ্যতৰ কিছু শুভ আৰু অশুভ সংকেতৰ বিষয়ে জনাই দিয়ে। বহু কাউৰী একগোট হৈ যদিহে চিঞৰ বাখৰ কৰা আপুনি দেখা পাইছে তেনেহ'লে সেয়া বহু বেছি অশুভ। সেই স্থানত ডাঙৰ বিপদৰ সংকেতো থাকিব পাৰে। সেয়েহে কোনো স্থানত কাউৰীৰ এনে আচৰণ দেখিলে সেই স্থানৰ পৰা লৰালৰিকৈ প্ৰস্থান কৰাই শ্ৰেয়, অন্যথা আপোনাৰ বাবে সেই স্থানত ৰৈ থাকিব পাৰে নিশ্চিত বিপদ। লগতে যদিহে কেতিয়াবা কাউৰীয়ে ঠোঁটত মাংস লৈ উৰি থকা বা ক'ৰবাত পৰি থকা আপোনালোকে দেখা পাইছে নাইবা কাউৰী পানীৰ পাত্ৰত পৰি থকা দেখা পোৱা যায় তেনেহ'লে সেয়া অত্যন্ত শুভ সংকেত বুলি মান্যতা দিয়া হয়। আৰু সেই দৃশ্য দেখিলে ঘৰখনৰ মংগল হয় বুলিও বাস্তু শাস্ত্ৰত কোৱা হৈছে। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ চৰাইৰ এই ইংগিতসমূহৰ কথা আপোনালোকে ভালকৈয়ে বুজি পালে। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।